মই হাতৰ কাম মানে কি আগতে বহুত ব্যৱসায় কৰিলোঁ নকৰা নহয় কিন্তু ক'তো ছাকচেছ হ'ব নোৱাৰিলোঁ নোৱাৰি পেলাই বোলো হাতৰ দুই এটা বিদ্যা শিকিলোঁ শিকি পেলাই লাহে লাহে যেতিয়া কৰিলোঁ কৰি পেলাই যেতিয়া মাৰ্কেট এটা পালোঁ পোৱাৰ পিছত তেতিয়া মানে চাহিদাটো যেতিয়া বাঢ়ি বাঢ়ি গৈ আছে তেতিয়া বোলো আৰু দুই চাৰিজনক মই লগ লওঁ যদি তেওঁলোকক যদি শিকাই দিব পাৰোঁ তেতিয়া তেওঁলোকৰো প্ৰফিট এটা হ'ব মোৰো প্ৰফিট এটা হ'ব বুলি ভাবি বাইদেউহঁতক বা ভাইটিহঁতক ক'লোঁ যে তোমালোকে এনেকৈ কাম শিকিব পাৰিবা মোৰ এনেই থকাততো প্ৰায় তেৰজনেই আছে কিন্তু তেৰজনৰ ভিতৰত ধৰক তিনি চাৰিজন মানে বেলেগ ঘৰে ঘৰে কৰে বাকীকেইজন ইয়াতে কৰে ইয়াতে অসমীয়া গহনা বনাওঁ মানে ধৰক জাপি জোনবিৰি ঢোলবিৰি চেট তাৰ উপৰি বিহুৰ লগত জড়িত যেতিয়া সুতুলি পেঁপা টকা গগনা কাকৈ এইবিলাক বনাওঁ আৰু লগতে কিছুমান গিফ্ট আইটুৱো বনাওঁ ইয়াতে মানে অল অসমতে হয় বিভিন্ন জেগাতে যায় গুৱাহাটীৰ পৰা বুলি তিনিচুকীয়াৰ পৰা বুলি শিৱসাগৰ যোৰহাট তেনেকৈ কৰি যোৱা হয় অসমৰ বাহিৰত তেনেকৈ মাৰ্কেট ল'ব পৰা নাই বাৰু হয় আমি দেখিবলৈ পাইছোঁ এইবিলাক হেৰাই গৈছে বৰ্তমান আপুনি ধৰণে ক'ব গ'লে যি অসমীয়া গ্ৰহণ আছে অসমীয়াক জীয়াই ৰাখিছে কি ক'ব মানে কি আজিকালি ধৰক এতিয়া ফেশ্বন হৈ গৈছে মানে কিছুমানে টকাটো বনাব জানে যদিও মানে ধুলীয়াতে টকাটো বনাই পেলাই নিজে বনাই পেলাই নবজায় তেওঁলোকে মানে কি লাগিলে দুটকা খৰচ কৰিব খৰচ কৰি লোকে বনোৱা টকাটো বজাই ভাল পায় সেইটো কাৰণে আমাৰো ভাল হৈছে আমি বনাই দিওঁ তেওঁলোকক তেওঁলোকে আমাক পইচা দিয়ে এতিয়া কিছুমান দোকানতো মই এতিয়া দিছোঁ যিখিনি টকা তেওঁলোকে বিক্ৰী কৰিছে ধৰক তেওঁলোকৰো দুপইচা ওলাইছে প্লাছ সুতুলি হওক গগনা হওক কাকৈ হওক এইবিলাকৰ পৰা তেওঁলোকে ধৰক দুপইচা আহি কৰি আছে এতিয়া বিভিন্ন দোকানী আছে প্ৰায় ধৰক পঁচিছ ত্ৰিছশমান দোকান আছে গতিকে তেওঁলোকেও ধৰক এইটোৰ ওপৰতে চলি থকা নিচিনা হৈ আছে এইটোৰ পৰাও তেওঁলোকে ইনকাম কৰিব পাৰে মই যিটো ৰেটত দিওঁ তাতকৈ দুটকা বেছি লৈ পেলাই কাষ্টমাৰৰ পৰা কাষ্টমাৰক দিয়ে ধৰক তেনেকৈ তেওঁলোকে চলি আছে প্লাছ ময়ো চলি আছোঁ প্লাছ মোৰ ইয়াত যিখিনি আছে মানুহ বাইদেউ বা ভাইটিহঁত মই তেওঁলোকৰ ঘৰখন চলি আছে এইটো কওঁ সেইটো বৰ্তমান কইনাকা বিহুমুখী কৃষিপামতে আছে সেইটো প্ৰায় ওঠৰ ফুটুশ সেইটো হৈ গ'ল আজি দুবছৰ হ'ব আৰু ডেৰ বছৰ হৈ গ'ল সেইটো জাপি মন বনাওঁ জাপি এতিয়া মানে কি সৰু সৰু জাপি বনাওঁ যিবিলাক ইনকাম চলি থাকে মানুহক ধৰক সম্বন্ধনা জনাবৰ কাৰণে হওক কাৰোবাক কাৰোবাক লিফ্ট দিবৰ কাৰণে হওক বনাই থাকোঁ আৰু প্লাছ কেতিয়াবা অৰ্ডাৰ আহে ধৰক ছ ফুট সাত ফুট আঠ ফুট তেনেকুৱা ধৰণৰ বনাওঁ মই সমাগত বিহু আপোনাৰ অৰ্ডাৰ প্ৰচেষ্টা হৈছে আহিছে যোৱাকালি এটা আহিছে ছয় ফুটৰ জাপি সেইটো বালিপাত যাব আৰু গহনা গহনা গহনাটো গোটেই বাৰ মাহেই থাকে এনে সাধাৰণতে গগনা বুলি কওঁতেও ধৰক বিহুত বজাই মানুহে সেইটো মোৰ গগনা গোটেই বাৰ মাহে চাগে বাৰ মাহে বনাওঁ বাৰ মাহে বিচাৰ ইয়াতে প্ৰশিক্ষণৰ কাৰণে পইচা খৰচ কৰিব নালাগে পইচা ওলোটাই মই দিওঁহে এতিয়া বাইদেউহঁতে বা ভাইটিহঁতে যেতিয়া ইয়াত আহিছে তেওঁলোকৰ মই কাৰো পৰা পইচা লোৱা নাই মাত্ৰ তেওঁলোকক মই যিটো সময় ইয়াত কটোৱাই সেইখন সময়ত ধৰক দুই এটা বস্তুটো মোক বনাই দিয়ে শিকাই দিয়া মানে গতিকে তেওঁলোকৰ সেই পাঠ্যহে পাই দিয়ে